নমস্কাৰ, ৱেলকাম টু মাই চেনেল। এইবাৰ যিসকলে মেট্ৰিক পৰীক্ষা দিবা 2024 চনত তেওঁলোকৰ কাৰণে এইটো ভিডিঅ'। বহুতে মোক কমেণ্ট কৰি আছিলে যে 2024 চনৰ মেট্ৰিকত ইংলিছৰ কেইখনমান কমন ৰচনা দিয়ক, যিখন 24ত অহাৰ চান্স আছে মেট্ৰিক পৰীক্ষাত। গতিকে মই ভাবিলোঁ আজি ভিডিঅ'টো এইটো টপিকৰ ওপৰতে বনাওঁ আৰু এই ভিডিঅ'টোৰ জৰিয়তে আমি কমন ইংলিছ এছে ফৰ SSLC 2024 কাৰণে কেইখনমান এছে লৈ আহিছোঁ। এইকেইখনৰ পৰা কমন আহিব বুলি মই আশা কৰিছোঁ। তো প্ৰথম এছেখন আমি লৈছোঁ যে ফিজিকেল এক্সাৰচাইজ। এই এছেখন তোমালোকৰ বিগত বৰ্ষৰ ওপৰত আহিছে আৰু 24 চনত অহাৰ তোমালোকৰ 90% চান্স আছে। গতিকে এছেখন তোমালোকে পঢ়ি যাবা আৰু তোমালোকে প্ৰেক্টিছ কৰি যাবা। এইখন আহিব অহাৰ চান্স আছে, গতিকে এখন এইবাৰ কমন হৈ আছে। আমি যদি চাওঁ নেক্সট এছেখন, তেনেহ'লে ফ্লাড ইন আছাম। ফ্লাড ইন আছাম এছেখন এইবাৰ ইম্পৰ্টেণ্ট হয়, যিহেতু বহুত বিগত বছৰবোৰত এইখন আহিছে আৰু এইবাৰো এখন অহাৰ চান্স আছে। গতিকে এখন তোমালোকে ভালদৰে প্ৰেক্টিছ কৰি যাবা। ফ্লাড ইন আছাম টপিক ৱাইজ প্ৰেক্টিছ কৰি যাবা, তোমালোকে এইখন লিখিব পাৰিবা বুলি আশা কৰিছোঁ আৰু এইখন তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয়। যদি ভিডিঅ' লাগে এছেৰ ওপৰত, গোটেইখন এছেৰ ওপৰত মই ভিডিঅ' বনাম। তোমালোকে জাষ্ট কমেণ্ট কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা যদি নতুনকৈ আহিছা। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপলোড কৰা হয়। নেক্সট যিখন এছে মই তোমালোকক চাবলৈ ক'ম, সেইখন হৈছে টেলিভিশ্যন। এইখন এছে হয়তো তোমালোকে দেখিছা যে বিগত বৰ্ষৰ পেপাৰসমূহ যদি চাইছা, এখন তোমালোকে দেখিছা। এইখন অকল এবাৰে আহিছিলে। তোমালোকে গোটেই পেপাৰসমূহ এনালাইজ কৰিছিলোঁ আৰু এইখন এবাৰেই আহিছে আৰু এইবাৰো অহাৰ চান্স তোমালোকৰ 90%ই টেলিভিশ্যনখন অহাৰ চান্স আছে। নেক্সট এছেখন যদি আমি চাওঁ, সেইখন হৈছে পাঞ্চুৱেলিটি। এইখন এছেও তোমালোকৰ আগতে আহিছে আৰু এইবাৰ অহাৰো তোমালোকৰ চান্স আছে। গতিকে মই বেছি এছে তোমালোকক চাবলৈ নকওঁ। এই 4খন এছে যদি তোমালোকে চোৱা ভালদৰে, এই এছেকেইখনৰ ভিতৰে, এই এছেকেইখনৰ মাজৰে পৰা বহুতখিনি মানে যিকোনো এখন তোমালোকে এছে কমন পাব বুলি আশা ৰাখিলোঁ। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই যাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা যদি তুমি এবাৰ মেট্ৰিক দিবা আৰু হায়াৰ ছেকেণ্ডেৰী দিবা।